মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি লহাগু সম্পৰ্কে বা লহাগুৰ লগত জড়িত কেইটামান সমস্যা সমাধান কৰিব ওলাইছোঁ। প্ৰথম কুৱেশ্যনটো, চাৰি ছয় দহেৰে হৰণ কৰিব পৰা আটাইতকৈ সৰু সংখ্যাটো কিমান? আৰু এই ক্ষেত্ৰত লহাগু উলিয়াব লাগিব, কাৰণ আমাক দিয়া থকা সংখ্যাকেইটাৰে আমি উলিয়াব লগা সংখ্যাটোক হৰণ কৰিব লাগিব। গতিকে আমি চাৰি ছয় আৰু দহৰ যদি লহাগু উলিয়াওঁ, আমাৰ এনেকৈ মই আগতে শিকাইছিলোঁ, তোমালোকে আগৰ ভিডিঅ' যদি চোৱা নাই চাই ল'বা, যে এইটোক আমি আটাইকেইটাকে যদি দুইৰে হৰণ কৰোঁ তেন্তে চাৰিক দুবাৰ যাব, ছয়ক যাব তিনিবাৰ আৰু দহক যাব পাঁচবাৰ। আৰু এনেকুৱা সংখ্যা নাই যিটো সংখ্যাৰে এই আটাইকেইটাকে হৰণ যায়। গতিকে লহাগু মানে এল চি এম আমি উলিয়াম এই আটাইকেইটা পূৰণ কৰি, অৰ্থাৎ দুই পূৰণ দুই পূৰণ তিনি পূৰণ পাঁচ। আৰু এইকেইটা পূৰণ কৰিলে আমি পাম দুই দুগুণ চাৰি, চাৰি তিনিগুণ বাৰ, পাঁচ বাৰ ষাঠি। গতিকে এই ষাঠি সংখ্যাটো হ'ল এনেকুৱা সংখ্যা যিটো সংখ্যাক এই চাৰিৰেও হৰণ যায়, ছয়েৰেও হৰণ যায় আৰু দহেৰেও হৰণ যায়। এতেকে নিৰ্ণয় সংখ্যাটো হ'ব আমাৰ ষাঠিয়ে। এতিয়া আমি আন এটা কুৱেশ্যনলৈ গৈছোঁ, আৰু এই কুৱেশ্যনটো হৈছে এইটো, যে তিনি পাঁচ আৰু পোন্ধৰেৰে হৰণ কৰিব পৰা আটাইতকৈ সৰু সংখ্যাটো কি হ'ব যদিহে প্ৰতিবাৰতে দুই ভাগশেষ ৰয়? তাৰমানে আমি এনেকুৱা এটা সংখ্যা উলিয়াব লাগিব যিটো সংখ্যাক তিনিৰে হৰণ কৰিলে দুই ৰৈ যায়, পাঁচেৰে হৰণ কৰিলেও দুই ৰৈ যায় আৰু পোন্ধৰেৰে হৰণ কৰিলেও দুই ৰৈ যায়। যিহেতু আমি উলিয়াব লগা সংখ্যাটোক দিয়া থকা সংখ্যাকেইটাৰে হৰণ কৰিব লাগিব, গতিকে এই ক্ষেত্ৰত আমি লহাগু উলিয়াব লাগিব। গতিকে এই ক্ষেত্ৰত আমি আকৌ আগৰবাৰৰ দৰেকৈ যদি লহাগু উলিয়াওঁ, যে তিনি পাঁচ আৰু পোন্ধৰক একে সংখ্যা বুলি ক'লে তিনিৰে হৰণ যাব, তিনিৰে তিনিক একবাৰ, পাঁচক নাযায়, নগ'লে পাঁচে হৈ থাকিব, আৰু তিনিৰে পোন্ধৰক পাঁচ পাঁচ যাব। আমি আকৌ পাঁচেৰে হৰণ কৰিব পাৰোঁ, গতিকে আমি পাঁচেৰে যদি হৰণ কৰোঁ পাঁচক একবাৰ, আকৌ পাঁচক একবাৰ, গতিকে এই ক্ষেত্ৰত আমাৰ লহাগু হ'ব এল চি এম মানে লয়েষ্ট কমন মাল্টিপল, এইটো হ'ব তিনি পূৰণ পাঁচ পূৰণ এক পূৰণ এক পূৰণ এক, আৰু আমি লহাগু পাই যাম পাঁচ তিনিগুণ পোন্ধৰ, লহাগু হ'ল পোন্ধৰ। অৰ্থাৎ লহাগু আমি পালোঁ পোন্ধৰ, আৰু এই পোন্ধৰটোক তিনি পাঁচ আৰু পোন্ধৰৰে হৰণ যায়। কিন্তু আমাক কৈছে কি, যে আটাইতকৈ সৰু সংখ্যাটো কি হ'ব যদিহে প্ৰতিবাৰতে দুই ভাগশেষ ৰয়, ভাগশেষটো দুই ৰ'ব লাগিব। অৰ্থাৎ পোন্ধৰটোক যিহেতুকে তিনি পাঁচ পোন্ধৰৰে হৰণ যায়, গতিকে আমি পোন্ধৰৰ লগত কি কৰিব লাগিব, দুই সংখ্যাটো যোগ কৰিব লাগিব। অৰ্থাৎ আমাৰ নিৰ্ণয় সংখ্যাটো, অৰ্থাৎ যিটো সংখ্যা আমি উলিয়াব লাগে, সেই সংখ্যাটো কি হ'ব, এই পোন্ধৰটোৰ লগত আমাৰ সেই দিয়া থকা দুইটো যদি যোগ কৰি দিওঁ তেনেহ'লে আমি পাম সোতৰ। এনেকৈ মই এইটো বাৰু সহজ চাই ল'লোঁ, তোমালোকক হয়তো অলপ ডাঙৰ সংখ্যা দিব পাৰে, ডাঙৰ সংখ্যা দিলেও এনেকুৱা যদি দিয়ে ভাগশেষ ৰোৱা সংখ্যাটো, তেনেহ'লে সেইটো এনেকৈ আমি যোগ কৰিব লাগে। এতিয়া আমি ইয়াৰ পিছৰ প্ৰশ্নটোলৈ গৈছোঁ, বাৰ চল্লিছ আৰু ষাঠিৰে হৰণ কৰিব পৰা আটাইতকৈ সৰু চাৰি অংকৰ সংখ্যাটো কি হ'ব? এইবাৰ অলপ বেলেগকৈ গৈছে, হৰণ কৰিব লগা সংখ্যাটোৱে উলিয়াব লাগে, কিন্তু আমি উলিয়াব লাগিব চাৰি অংকৰ সংখ্যা। অৰ্থাৎ চাৰি অংকৰ সংখ্যা মানে কোনবিলাক, নিশ্চয় আমি জানো এক হাজাৰৰ পৰা ন হাজাৰ নশ নিৰান্নব্বৈৰ ভিতৰৰ সংখ্যা হ'ব লাগিব, আৰু আটাইতকৈ সৰু সংখ্যা সুধিছে, গতিকে নিশ্চয় এক হাজাৰৰ
আহে বাহে থাকা সংখ্যা হ'ব লাগিব। আমি প্ৰথমে বাৰ চল্লিছ আৰু ষাঠিৰ লসাগু উলিয়াব লাগিব। গতিকে আমি আগৰ বাৰৰ দৰেকৈ এনেকৈ বাৰ চল্লিছ আৰু ষাঠি পাতি লৈ চবকে হৰণ কৰিম। দুয়েৰে বাৰক ছয়বাৰ, এইটো হ'ব বিশবাৰ আৰু এইটো হ'ব ত্ৰিছবাৰ। আকৌ যাব দুয়েৰে ছয়ক তিনিবাৰ, বিশক দহবাৰ, ত্ৰিছক পোন্ধৰবাৰ। এইবাৰ আমাৰ চিনিৰে হৰণ কৰিব পৰা যাব। চিনিৰে চিনিক একবাৰ, দহক নাযায় আৰু পোন্ধৰক যাব পাঁচবাৰ। এইবাৰ পাঁচেৰে হৰণ কৰিব পৰা যাব আৰু পাঁচেৰে হৰণ কৰিলে আমি পাম এক, দুই আৰু এক। গতিকে আমি লসাগু উলিয়ালে আমি এই আটাইকেইটা পূৰণ কৰিব লাগিব। দুই পূৰণ দুই, পূৰণ তিনি, পূৰণ পাঁচ, পূৰণ এক, পূৰণ দুই, পূৰণ এক। আৰু এইকেইটা যদি আমি পূৰণ কৰোঁ তেতিয়াহ'লে আমি এনচাৰটো পাম দুই দুগুণ চাৰি, চাৰি তিনিগুণ বাৰ, পাঁচ বাৰ ষাঠি, ষাঠি দুগুণ এশ বিশ। এতিয়া আমি এশ বিশৰ গুণিতকবিলাক উলিয়াম, যিবিলাকৰ ভিতৰত আটাইতকৈ সৰুটো এহেজাৰৰ ভিতৰত থাকি যায়, অৰ্থাৎ ই চাৰি অংকৰ সংখ্যা হ'ব লাগিব। গতিকে এশ বিশৰ যদি আমি গুণিতকবিলাক উলিয়াওঁ, তোমালোকে নিশ্চয় গুণিতকৰ কেনেকৈ উলিয়াই মই আগৰ এটা ভিডিঅ'ত আলোচনা কৰিছোঁ, তোমালোকে চাই ল'বা যে এশ বিশৰ গুণিতকবোৰ কি কি হ'ব পাৰে। এটা হ'ল এশ বিশ, এশ বিশ দুগুণ দুইশ চল্লিছ, এনেকৈ যাই থাকিব। এশ বিশ পাঁচ গুণ ছয়শ হ'ব। মই এইবিলাক কমা দিছোঁ, দত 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 দিছোঁ, মানে আগবাঢ়ি আছে। ছয়শৰ পিছত সাতশ বিশ হ'ব, সাতশ বিশৰ পিছত আঠশ চল্লিছ হ'ব, আঠশ চল্লিছৰ পিছত নশ ষাঠি হ'ব, নশ ষাঠিৰ পিছত কিমান হ'ব, নশ ষাঠিৰ পিছত হ'বগৈ আমাৰ এহেজাৰ। এহেজাৰ কিমান হ'ব, আশী, এহেজাৰ আশী। অৰ্থাৎ এহেজাৰ আশী সংখ্যাটো আমাৰ চাৰি অংকৰ সংখ্যা হৈ গ'ল, এনেকৈ আমি পাই থাকিম। গতিকে নিৰ্ণয় সংখ্যাটো হ'বগৈ আমাৰ, যিহেতু আমাক চাৰি অংকৰ সংখ্যা সুধিছে, গতিকে নিৰ্ণয় সংখ্যাটো আমাৰ এহেজাৰ আশী হ'ব। কেতিয়াবা তোমালোকক এনেকৈ পাঁচ অংকৰ সংখ্যাও সুধিব পাৰে বা কেতিয়াবা তিনি অংকৰ সংখ্যাও সুধিব পাৰে। আমি কিন্তু একে নিয়মতে কৰিব লাগিব। ইয়াৰ পিছত আন এটা অংকলৈ গৈছোঁ, এইটো হৈছে যে পাঁচ বাৰ আৰু পঁচিছেৰে হৰণ কৰিব পৰা আটাইতকৈ সৰু পূৰ্ণবৰ্গ সংখ্যাটো কি হ'ব। এইবাৰ পূৰ্ণবৰ্গ সংখ্যা সুধিছে। তোমালোকে বাৰু পূৰ্ণবৰ্গ সংখ্যা জানানে? মই বাৰু পূৰ্ণবৰ্গ সংখ্যাৰ ওপৰত আলোচনা কৰিম ইয়াৰ পিছৰ ভিডিঅ'বিলাকত। গতিকে প্ৰথমতে আমি এই অংকটোলৈ আহিছোঁ। এইবাৰো আমি যিহেতুকে আমি উলিয়াব লগা সংখ্যাটোক হৰণ কৰিব লাগিব, গতিকে আমি লসাগু উলিয়াবই লাগিব। গতিকে আমি পাঁচ বাৰ আৰু পঁচিছৰ লসাগু উলিয়াম। আমি পাঁচেৰে যদি হৰণ কৰোঁ, পাঁচক যাব একবাৰ, বাৰক নাযায় আৰু পঁচিছক পাঁচবাৰে যাব। এতিয়া বাৰ আৰু পাঁচক একে সংখ্যাৰে হৰণ নাযায়, যিহেতু নাযায় গতিকে আমাৰ এই ক্ষেত্ৰত লসাগু হ'ব পাঁচ পূৰণ এক পূৰণ বাৰ পূৰণ পাঁচ, অৰ্থাৎ পাঁচ বাৰ ষাঠি আৰু ষাঠি পাঁচ গুণ হ'বগৈ তিনিশ। এতিয়া তিনিশ সংখ্যাটো নিশ্চয় বৰ্গ সংখ্যা নহয়, কাৰণ বৰ্গ সংখ্যাবিলাক হৈছে সেইবিলাক যেনে ধৰা টু স্কুৱেৰ, টু স্কুৱেৰ মানে ফ'ৰ, ফ'ৰ সংখ্যাটো বৰ্গ সংখ্যা। ঠিক একেদৰে থ্ৰী স্কুৱেৰ, থ্ৰী স্কুৱেৰ মানে নাইন, টেন স্কুৱেৰ, টেন স্কুৱেৰ মানে হাণ্ড্ৰেড। এতিয়া তিনিশটো হয়নে নহয়
hey to sabor karne ami again tini hokki korim horon korim suti niyomot duire korilu 150 ba jabo duire korilu 75 ba jabo ako ami pasere korim 515 gun 75 aru ako pasere korim 510 gun 15 etia duta dui palo orthat ami 300 sankha to আমি দুই দুটা পূরণ করিলে অর্থাৎ আমি পাম 2 স্কয়ার 5 দুটা পূরণ করিলে পাম 5 স্কয়ার আর 3 এটা থাকিল গতে আর এটা 3 রে যদি পূরণ করি দিউ এইটো পূর্ণ বর্গ হব গটিকে আমি আর এটা 3 পূরণ করিলে 300 লগত যদি আমি 3 পূরণ করি দাও আমি পাম 900 গটিকে আমার পূর্ণ বর্গ সংখ্যাটো হব গই 900 এতিয়া আমি তোমালোকক এটা হোমওয়ার্ক কোয়েশ্চন দিছো তোমালোকে এটো কৰিবলৈ চেষ্টা কৰিবা সহজছাই দিছো যে 2 6 আৰু 12 ৰে হৰণ কৰিব পৰা আটাইতকৈ সৰু পূৰ্ণ বৰ্গ সংখ্যাটো কি হ'ব গতিকে এইটো অংক তোমালোকে কৰিবাছন আৰু পাৰিলে তাৰ আনসারটো মোক কমেন্ট কৰি জনাবা তোমালোকে যদি মোর ভিডিও ভাল পাইছা লাইক কমেন্ট নকৰক না থাকিবা আৰু মোৰ নিজৰ বন্ধু-বান্ধৱীলৈ শেয়ার কৰি দিবা ধন্যবাদ জনালো থ্যাংকস ফৰ ৱাচিং